हेलो फ्रेंड्स तो সকলকে স্বাগতম জানালো বিশেষকৈ এটা মই বহুত ভাল কথা এটা শেয়াৰ কৰিবলৈ ওলাইছো যে এতিয়া মই ভাবি থকা এটা প্ৰজেক্ট আছিল বহুদিন আগৰে পৰা ইয়াতে হয়তো মোৰ কম্পিউটাৰ দেখা পাইছে ইয়াতে এটা কম্পিউটাৰ তাৰ পিছত ইয়াতে এটা কম্পিউটাৰ আৰু এইবিলাক ঠেৰ চাৰা টেবুল সো এটা প্ৰজেক্ট এটা আমি আৰম্ভ কৰিবলৈ লৈছিলো আজিৰ পৰা হয়তো 5-6 মাহ মান আগতে বঙাইগাঁৱতে কৰিম বুলি লৈছিলো যে এখন এনিমেশ্যন গ্ৰাফিক ডিজাইনৰ এখন ইনষ্টিটিউট আমি আৰম্ভ কৰিম বুলি লৈছিলো কিন্তু এই পৰিস্থিতিত বিশেষকৈ এই কোভিডৰ পৰিস্থিতিত ইনষ্টিটিউট সববিলাক বন্ধ কৰি দিলে বহুতখিনি কাম আগবাঢ়িছিলে একদম ঘৰ চৰ লৈ লৈছিলোঁ তাৰপিছত আৰু তাতে ফাংচন কৰিবৰ কাৰণে কম্পিউটাৰ অৰ্ডাৰো দিছিলোঁ টেবুল চেয়াৰ লৈ লোৱা হৈছিলে কিন্তু পৰিস্থিতি বহুত পিনে বেয়া পিনে ঠাল খোৱাৰ লগে লগে যিবিলাক আমাৰ সপোন আছিলে বিশেষকৈ সপোনবিলাক তাৰপিছত অকণমান আমি বন্ধ কৰিবলগীয়া হ'ল হয়তো ভৱিষ্যতে আৰু কৰিম যেতিয়া পৰিস্থিতি ভাল হ'ব তেতিয়াহ'লে আমি আগবাঢ়িম সেই প্ৰজেক্টটোলৈ আৰু সেই প্ৰজেক্টটো বহুত এটা মোৰ আগৰ পৰা চিন্তা কৰি আছিলোঁ এই প্ৰজেক্টটো কিন্তু কিবা এই বাধাৰ কাৰণে নহ'লে কিন্তু এতিয়া ভাল খবৰটো এইটোৱে যে তথাপি মই ঘৰতে আছোঁ যিহেতু ঘৰৰ পৰাই কাম কৰি আছোঁ বিভিন্ন ধৰণৰ কাম যিবিলাক মই কৰোঁ গ্ৰাফিক ডিজাইনে হওক বা মাৰ্কেটিঙৰ কামেই হওক সেইখিনি কৰোঁ আৰু তাৰ বাদেও এতিয়া মই ভাবিছোঁ ঘৰতে আশে পাশে যিমানখিনি সৰু ভাইটি ভণ্টিখিনি আছে সেইখিনিকে অকণমান যদি সিহঁতক কম্পিউটাৰৰ নলেজখিনি দিওঁ বিশেষকৈ সিহঁতৰ যিখিনি বেছিক কম্পিউটাৰৰ জ্ঞান লগতে তাতে ছাবজেক্ট এটা এড কৰিম অৱশ্যে সেইটো হৈছে ইংলিছ যিটো আমাৰ কমিউনিকেশ্যন সেইটোৰ কাৰণে সেইটো এটা এড কৰি ল'ম যাতে সিহঁতৰ সুবিধা হয় ইন ফিউচাৰ আৰু সেইটো অনুভৱ কৰোঁ যেতিয়া আমি বাহিৰত যাওঁ বিশেষকৈ ব্যক্তিগত কোম্পানীতে কাম কৰোঁ বা ইন ফিউচাৰ মানুহ এজনকে লগ পাওঁ তেতিয়া আমাক বহুতখিনি সেইটো দৰকাৰ হয় এতিয়া সেই ইংলিছটো আগৰ নিচিনাকৈ লেংগুৱেজ হৈ থকা নাই এটা স্কিল হৈ পৰিছে গতিকে সেই স্কিলটো আমাক যথেষ্টখিনি দৰকাৰ আৰু মই সেইকাৰণে বিশেষকৈ আমাৰ আশে পাশে থকা যিবিলাক ক্লাছ 5-6 একদম 10লৈকে যিবিলাক ল'ৰা ছোৱালী ভাইটি ভণ্টি আমাৰ আছে চ' সেইবিলাকক মই বিশেষকৈ 10জন ল'ৰা ছোৱালী প্ৰথমতে আৰম্ভ কৰিম বুলি ভাবিছোঁ সিহঁতে আহিব কালিৰ পৰা আৰু আজি প্ৰথমটো দিন মই সেইকাৰণে ভাবিলোঁ এই যিটো দিন এইটো অকণমান ছেভ কৰি থৈ দিওঁ ইউটিউবৰ দুনিয়াখনত সেইকাৰণে ভাবিলোঁ আজি এই মুহূৰ্তটো এটা শ্বুট কৰোঁ আৰু শ্বুট কৰি এনেকৈ আপোনালোকক কথাখিনি কৈ জনাই দিলোঁ আশা কৰোঁ আপোনালোকে বহুত ছাপোৰ্ট কৰিব মই দেখাই দিছোঁ ইয়াত মোৰ যিটো মোৰ ৰুম ইয়াতে মই কি কেনেকৈ পৰিকল্পনা কৰিছোঁ প্ৰথমতেতো ইয়াতে কম্পিউটাৰ আছে মোৰ 3টা গতিকে 3জনকৈ এটা পাৰ্ট কৰিব লাগিব যদি 10জন হয় সিহঁতক এটা কম্পিউটাৰ আমি শ্বেয়াৰ কৰিব দিবই লাগিব আৰু সিমানখিনি মোৰ এতিয়া সুবিধা হোৱা নাই মই ইন ফিউচাৰ কম্পিউটাৰ বঢ়াম সিহঁতৰ কাৰণে বঢ়াম আৰু ইয়াতে হয়তো 2-3টা কম্পিউটাৰ আৰু লগাই দিব পাৰিম তাৰ লগতে আমি এটা কাম কৰিছোঁ যে ইংলিছ যিহেতু ক্লাছটো এড কৰিম তাতে কিছুমান থিয়ৰি জনাটো বহুতেই প্ৰয়োজন যদিও আমি প্ৰেক্টিকেল লাগে বুলি কম প্ৰেক্টিকেল জ্ঞান হ'ব লাগে কিন্তু থিয়ৰিও তাৰ সমানে ইম্পৰ্টেণ্ট গতিকে তাৰ কাৰণে এখন হোৱাইট বৰ্ডৰ দৰকাৰ হ'ব হোৱাইট বৰ্ডখন মই বিশেষকৈ ইয়াতে লগাম বুলি ভাবিছোঁ আৰু অহাকালি এই ব্যৱস্থাটো আমি কৰি ল'ম গোটেইখিনি আৰু লগতে সিহঁতক কেনেকৈ ষ্টুডিঅ' প্ৰডাকশ্যনৰ কাম হয় মই কেনেকৈ কাম কৰিছিলোঁ সিহঁতে যদি কোনোবা ইণ্টাৰেষ্ট হয় সিহঁতক এটা বস্তু প্লাছ পিঞ্চ কৰিবলৈ গুৰুত্ব দিম যে মাল্টিমিডিয়া ছেক্টৰ কি হয় সৰুৰ পৰাই সিহঁতক এটা দিবলৈ যত্ন কৰিম আৰু ছফ্টৱেৰ ডিজাইনিং কেনেকৈ কাম কৰে IT ছেক্টৰত কি কাম কৰে সেই সৰুৰ পৰাই সিহঁতক মই সেই বস্তুটো ট্ৰেইন কৰিবলৈ যত্ন কৰিম আৰু প্ৰতিটো দিনে এটা দিন মই ৰেকৰ্ড কৰিম আৰু এনেকৈ আপোনালোকক মই জনাই থাকিম দিনবিলাকত কিবা যদি মোক গাইড কৰিবলৈ থাকে তেতিয়া আপোনালোকে মোক তলত কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু কিবা পৰামৰ্শ থাকিলে মোক নিশ্চয় পৰামৰ্শ কৰিব যাতে মই সিহঁতক ভালদৰে ট্ৰেইন কৰিব পাৰোঁ আৰু ভৱিষ্যতে সিহঁতক এটা ভাল এটা লাইন এটা দিব পাৰোঁ যাতে সেইখিনি মই যত্ন কৰিম ঠিক আছে চ' আজিৰ ভিডিঅ'টো ইমানখিনিয়ে ৰাখিলোঁ আশা কৰোঁ আপোনালোকে এনেকৈ সহায় সহযোগিতা ভৱিষ্যতে আগবাঢ়ি যাব